নমস্কাৰ সকলোকে, মোৰ চেনেললৈ সকলোকে স্বাগতম জনালোঁ। আজি বিষ্ণু মন্দিৰৰ প্ৰাংগণত হৈ থকা বিহু কৰ্মশালাৰ চতুৰ্থ দিন হয়। তাত আজি সীতাৰাণী হাজৰিকা বাইদেউ আহিছে, বহুত ধুনীয়াকৈ তেওঁ শিকাইছে কণকণ মাইনাহঁতক। আহক চাওঁ আমি এই ভিডিঅ'টোৰ জৰিয়তে তেওঁ কেনেকৈ শিকাইছে আৰু কণকণ মাইনাহঁতে কি ধুনীয়াকৈ শিকিছে, চাওঁ হওক আমি। Thank you.